Welcome to my YouTube channel Laxman Barman Technical Gyan. আজি আপোনালোকক দেখুৱাম পেনড্ৰাইভ কেনেকৈ বুটেবল কৰিব পাৰি। আপোনালোকে প্ৰথমে চাওক, ইয়াতে মই পেনড্ৰাইভ ইনচাৰ্ট কৰা নাই। এতিয়া পেনড্ৰাইভটো ইনচাৰ্ট কৰিম। পেনড্ৰাইভটো ইনচাৰ্ট হৈ গ'ল। এইটো মই পেনড্ৰাইভটো ইনচাৰ্ট কৰিলোঁ। এইটোত একো নাই। এইটো এবাৰ আৰু ফৰমেট মাৰি লওঁ। ফৰমেট ঠিক এইটো এনেকৈ থাকিব, ডিফল্ট যেনেকৈ থাকে এনেকৈ থাকিব। এবাৰ চাই ল'বা। ষ্টাৰ্ট অ'কে। এইটো এবাৰ ফৰমেট হৈ লওক। ফৰমেট হৈছে অ'কে। এতিয়া এইটো ক্ল'জ কৰি দিয়ক। এইটো ক্ল'জ কৰক। এতিয়া চাব, এইটো ৰিফিউজ 3.5.7 ঠিক আছে। এইটো অ'পেন কৰি লওক। এইটো অ'পেন হৈছে। ইয়াতে চানডিস্ক, যিটো মোৰ পেনড্ৰাইভটো চানডিস্ক, তাৰপিছত এইটো ডিস্ক ISO ইমেজ ইয়াতে চিলেক্ট কৰিব দিছে। ISO ইমেজ মই ডিছপ্লেত এইটো ডাউনলোড কৰি লৈছোঁ। তাৰপিছত এইটো চিলেক্ট কৰি ল'ব লাগিব। এইটো ডেস্কটপত যিটো ISO ইমেজটো আছে সেইটো ল'ব লাগিব। এইটো উইণ্ডোজ চেম, এইটো 4.29 GB। এইটো চাই লওক, 4.29 GB ঠিক আছে। এইটো অ'পেন কৰি লওক। অ'কে। এতিয়া এইটো ষ্টেণ্ডাৰ্ড, এইটো চেম ষ্টেণ্ডাৰ্ড উইণ্ডোজ ইনষ্টলেশ্যন ঠিক আছে। এইটো এনেকৈ থাকিব। GPT এইটো এনেকৈ UEFI এইটো এনেকৈ ঠিক আছে। তাৰপিছত উইণ্ডোজ লেভেল এইটো F2 চেম টু চেম এনেকৈ থাকিব। ভলিউম লেভেল ভলিউম লেভেল এইটো আপুনি নিজৰ ইচ্ছামতে নামটো ল'ব পাৰে। মই ইয়াতে লিখিম উইণ্ডোজ 10, যিহেতু মোৰ পেনড্ৰাইভটো মই উইণ্ডোজ 10 বুটেবল কৰিম ঠিক আছে। এতিয়া হৈ গ'ল। এতিয়া অ'কে, গোটেইখিনি কমপ্লিট। এবাৰ চাই ল'ব ভালকৈ। তাৰপিছত ইয়াতে ষ্টাৰ্টত ক্লিক কৰিলোঁ। অ'কে, এইটো চাই ল'বা এবাৰ। অ'কে, এতিয়া ষ্টাৰ্ট হ'ল। এইটো কমপ্লিট হ'ব লাগিব। মই এইটো অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দিম। এইটো পেনড্ৰাইভটো ইনচাৰ্ট হৈছে উইণ্ডোজ 10 বুলি ঠিক আছে। এইখিনি এনেকৈ টাইম লাগিব, ভালেখিনি টাইম লাগিব। মই অলপ ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ। ভিডিঅ'টো লাষ্টলৈ চাব। আৰু ভিডিঅ'টো যদি কিবা ভাল পাইছে, এনেকৈ জ্ঞান যদি আৰু টেকনিকেল জ্ঞান শিকিব বিচাৰে, তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। প্লিজ ছাপোৰ্ট কৰক আৰু নতুন নতুন এনেকুৱা মই টেকনিকেল জ্ঞান লৈ আহিব পাৰিম। এইটো এনেকৈ 60 ঠিকে আছে। এইটো টাইম ল'ব অলপ, মোটামুটি আধা ঘণ্টামান লাগিব। পেনড্ৰাইভটোৰ যদি ভাল স্পীড আছে তেনেহ'লে সোনকালে হয়। মোৰ পেনড্ৰাইভটো অলপ স্পীড কম আছিল, এতিয়া হৈ গৈছে 96.7।
হ'লে আৰু হৈ গৈছে কমপ্লিট ৰেডি এইটো পূৰা ফুল গ্ৰীণ হৈছে ঠিক আছে এতিয়া এইটো চেম অ'কে এইটো ষ্টাৰ্টত ক্লিক নকৰিব ক্লছত ক্লিক কৰিব ঠিক আছে ক্লছত ক্লিক কৰিলোঁ ক্লছত ক্লিক কৰাৰ পিছত এতিয়া দিছ ইমেজত যাব উইণ্ড'জ 10 এইটো ৰিফ্ৰেছ কৰি ল'ব এবাৰ অ'কে এইটো অ'পেন কৰি ল'ব এইটো মোৰ বুট হৈ গৈছে উইণ্ড'জ 10টো এতিয়া এইটো মই ইনচাৰ্ট কৰি চাম লেপটপত মোৰ বুটেবল পেন ড্ৰাইভটো কাম কৰে না নকৰে সেইবাবে ৰিষ্টাৰ্ট কৰিব লাগিব ইয়াতে ৰিষ্টাৰ্টত ক্লিক কৰিব ৰিষ্টাৰ্ট ক্লিক কৰাৰ পিছত এতিয়া আপোনাক মোবাইলৰ স্ক্ৰীনত দেখাই আছোঁ ৰেজিষ্টাৰ্ট হ'ব F9টো ক্লিক কৰিব লাগিব মোৰ HP লেপটপ F9 মোৰ বুট মেনু F9 ঠিক আছে মোৰ HP লেপটপ F9 এতিয়া আহি গৈছে সান ডিস্ক এইটো হাৰ্ড ড্ৰাইভ এইটো সান ডিস্ক ঠিক আছে